পরবর্তী খবর লৈছো 126টা বিধানসভা সমষ্টিৰ প্ৰভাৰী সকলৰে মুখ্যমন্ত্ৰী পৰ্যালোচনা বৈঠক অৰ্থনৈতিক সমীক্ষাকে ধৰি বিভিন্ন বিষয়ত আলোচনা ৰেচন কাৰ্ড থকা সত্ত্বেও অৰুণোদয় আঁচনি পোৱা নাই 21 লাখ পৰিয়ালে নিযুত পাইনা আঁচনিৰ তথ্য দিয়ে প্ৰভাৰী সকলে 21,000 পথ মেৰামতি বা নিৰ্মাণ কৰাৰ প্ৰয়োজন আছে 37,000 নামঘৰ এতিয়াও চৰকাৰ আঁচনিৰ সুফল পোৱা নাই এই প্ৰতিবেদনৰ আধাৰত দলে তথ্য দিব চৰকাৰক সেই হতে আধৰুৱা কাম সম্পূৰ্ণ কৰিব চৰকাৰ অসমৰ বিভিন্ন বুথত পাঁচটা চৰকাৰী আঁচনিৰ ইকনমিক ছাৰ্ভেৰ প্ৰপত্ৰ আমি বিতৰণ কৰিছিলোঁ মুখ্যতঃ প্ৰথম আঁচনি আছিলে যে গাঁৱত কোন কোন মানুহে অৰুণোদয় আঁচনি পোৱা নাই ইকনমিক ছাৰ্ভেৰ প্ৰপত্ৰ অনুসৰি আমি দেখা পালোঁ যে 21 লাখ পৰিয়ালে অৰুণোদয় আঁচনি ৰেচন কাৰ্ড থকাৰ পিছতো পোৱা নাই তেওঁলোকৰ আবেদনসমূহ আজি আমাৰ নিৰ্বাচনৰ দায়িত্বত থকা বিভিন্ন অবজাৰ্ভাৰসকলে আজি আমাৰ ইয়াত লৈ আহিছে দ্বিতীয়তে নিযুত মইনা আঁচনিৰ সৈতে 3 লাখ যুৱতী জড়িত হ'ব খোজে তাৰো আবেদন পত্ৰ আজি আমাৰ ইয়াত জমা দিয়া হৈছে যিটো আমি গাঁৱৰ কিমান নামঘৰ মন্দিৰে চৰকাৰৰ পৰা আজিলৈকে সাহাৰ্য পোৱা নাই তাৰ এটা আমি ইকনমিক ছাৰ্ভে কৰিছিলোঁ 37,000 নামঘৰ মন্দিৰে চৰকাৰৰ পৰা এতিয়ালৈকে বিশেষ আঁচনি পোৱা নাই তাৰো নাম আজি আমি ইয়াতে সংগ্ৰহ কৰিলোঁ ঠিক সেইধৰণে পঞ্চায়তৰ ৰাস্তা হওক লোকনিৰ্মাণ বিভাগৰ ৰাস্তা হওক এই বিভিন্ন যদি আমি ৰাস্তা চাওঁ 21,000 ৰাস্তা মেৰামতি কৰিব লাগে নিৰ্মাণ কৰিব লাগে এনেকুৱা আমাৰ ইকনমিক চেঞ্চাছত আমাৰ মাজলৈ প্ৰতিবেদন আহিছে অৰুণোদয় বিষয়ক ক'লোঁ এই গোটেই যিবিলাক আমাৰ সমীক্ষা পত্ৰ ঘূৰি আহিলে আজি নিৰ্বাচনত আমি বিধানসভা অনুযায়ী যিসকল আমি প্ৰভাৰী দিছিলোঁ তেওঁলোকে সেই প্ৰপত্ৰসমূহ আমাক ঘূৰাই লৈ অসমৰ বিভিন্ন বুথত 5টা চৰকাৰী আঁচনিৰ ইকনমিক ছাৰ্ভেৰ প্ৰপত্ৰ আমি বিতৰণ কৰিছিলোঁ মুখ্যতঃ প্ৰথম আঁচনি আছিলে যে গাঁৱত কোন কোন মানুহে অৰুণোদয় আঁচনি পোৱা নাই ইকনমিক ছাৰ্ভেৰ প্ৰপত্ৰ অনুসৰি আমি দেখা পালোঁ যে 21 লাখ পৰিয়ালে অৰুণোদয় আঁচনি ৰেচন কাৰ্ড থকাৰ পিছতো পোৱা নাই তেওঁলোকৰ আবেদনসমূহ আজি আমাৰ নিৰ্বাচনৰ দায়িত্বত থকা বিভিন্ন অবজাৰ্ভাৰসকলে আজি আমাৰ ইয়াত লৈ আহিছে দ্বিতীয়তে নিযুত মইনা আঁচনিৰ সৈতে 3 লাখ যুৱতী জড়িত হ'ব খোজে তাৰো আবেদন পত্ৰ আজি আমাৰ ইয়াত জমা দিয়া হৈছে যিটো আমি গাঁৱৰ কিমান নামঘৰ মন্দিৰে চৰকাৰৰ পৰা আজিলৈকে সাহাৰ্য পোৱা নাই তাৰ এটা আমি ইকনমিক ছাৰ্ভে কৰিছিলোঁ 37,000 নামঘৰ মন্দিৰে চৰকাৰৰ পৰা এতিয়ালৈকে বিশেষ আঁচনি পোৱা নাই তাৰো নাম আজি আমি ইয়াতে সংগ্ৰহ কৰিলোঁ ঠিক সেইধৰণে পঞ্চায়তৰ ৰাস্তা হওক লোকনিৰ্মাণ বিভাগৰ ৰাস্তা হওক এই বিভিন্ন যদি আমি ৰাস্তা চাওঁ 21,000 ৰাস্তা মেৰামতি কৰিব লাগে নিৰ্মাণ কৰিব লাগে এনেকুৱা আমাৰ ইকনমিক চেঞ্চাছত আমাৰ মাজলৈ প্ৰতিবেদন আহিছে অৰুণোদয় বিষয়ক ক'লোঁ এই গোটেই যিবিলাক আমাৰ সমীক্ষা পত্ৰ ঘূৰি আহিলে আজি নিৰ্বাচনত আমি বিধানসভা অনুযায়ী যিসকল আমি প্ৰভাৰী দিছিলোঁ তেওঁলোকে সেই প্ৰপত্ৰসমূহ আমাক ঘূৰাই লৈ